ছোৱালীজনী বিয়াখনকে ঠিক ঠাক হ'ল বাৰু, পাপৰি কথা কৈছো, পত্ৰ দা ভাগিলে আজিলৈকে এই বেলিজনী বা ছোৱালীজনী কপালখন ফুলিছে আৰু দেই। ছোৱালীজনী গ'লেগে বেয়াও লাগিব, এজনীয়ে ছোৱালী আৰু, হেৰি ঘৰ যোৱাই কৰি ল'ম আৰু ৰঘুগোলাটো, ছোৱালীজনী আঁতৰি থাকিলেও বেয়া লাগিব নহয়, ইয়ালৈকে লৈ আহিম আৰু। নকবি আৰু, যিজনীহে ছোৱালী ছোৱালী তাইৰ ভাগৰ দাঁত গিছটা কথা মনত পৰিলে মোৰ মূৰটো ঘূৰাই যায়। কেনেকৈ পাবি, ইমান ভাল ঘৰত ছোৱালী পাইছো, যৌতুকে চৌতুকে দিব, আগতে যিজনী আনিছিলি সেইজনীয়ে ঘূৰাই দি আহিলে, সেইবোৰ কথা কৈ নাথাক এতিয়া, বিয়া যা যোগাৰ কৰিব হৈ গ'ল আৰু। যি ভাল দেখিছ কৰা, উপায় নাই আৰু, মই নিজৰ গাতে ভুলাও মোৰ আৰু, মই সেই প্ৰথমতেই মানুহ চিনি নাপালোঁ, এতিয়া লাষ্টত গৈ থৈ সেই তোক ক'লোঁ বোলো ছোৱালী চাবি বুলি, এতিয়া তয়ো ছোৱালী ছোৱালী উপায় নাই আৰু, এতিয়া বিয়া পাতিব লাগিব আৰু। আৰু
বিচাৰিছো আমাতকৈ ধনী আমাৰ লিখা নহয় যৌতুকে গালি দিব আজিকালি যৌতুকৰ কথা নহয় নহয় ছোৱালীজনী বা কেনেকুৱা ছোৱালীজনী ভাল গাঁৱত ঠাণ্ডা মুণ্ডা আমি ছোৱালী দেখিবলৈ পুতলা গোটেইজনী এইটো অঞ্চলত ৰজন জনাই থাকিব আমাৰ বোৱাৰীয়ে ঘণ্টা